সেই বহু প্ৰত্যাশিত মহেন্দ্ৰ খনলৈ আৰু মাত্ৰ কেইটামান মিনিট বাকী। নমস্কাৰ, স্বাগতম জনাইছো, মই ৰশ্মিতা। এই বিশেষ সম্প্ৰচাৰলৈ চন্দ্ৰযান থ্ৰীক লৈ লৈ আহিছো এক বিশেষ সম্প্ৰচাৰ। ইতিমধ্যে ইতিহাস সৃষ্টিৰ লক্ষ্যৰে ইছৰোৱে চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান থ্ৰী অৱতৰণৰ প্ৰক্ৰিয়া প্ৰায় সম্পূৰ্ণ কৰি তুলিছে। বুধবাৰে নিশা মডিউলৰ পৰা সফলতাৰে বিচ্ছিন্ন হৈছে লেণ্ডাৰ বিক্ৰম। এক কথাত ক'বলৈ গ'লে এক জটিল পৰীক্ষাত সফলতাৰে সম্পন্ন কৰি ইছৰোৱে দ্বিতীয় পদক্ষেপলৈ এতিয়া আগবাঢ়িছে। এই পদক্ষেপ সফল হলেই চন্দ্ৰপৃষ্ঠত সগৌৰৱেৰে অৱতৰণ কৰিব চন্দ্ৰযান থ্ৰী। নকলেও হয় যে 2019 চনত ইছৰোৱে চন্দ্ৰযান টু জুনবাৰ দেশলৈ প্ৰেৰণ কৰিছিল, যদিও শেষ মুহূৰ্তত ব্যৰ্থ হৈছিল এই অভিযান। ইছৰোৰ সৈতে সংযোগ বিচ্ছিন্ন হোৱাৰ পিছত চন্দ্ৰপৃষ্ঠত সংঘৰ্ষত পতিত হৈ ধ্বংসপ্ৰাপ্ত হৈছিল লেণ্ডাৰ আৰু ৰোভাৰ। ব্যৰ্থতাৰ দুখত চকু পানী টুকিছিল ইছৰোৰ বিজ্ঞানীসকলে, আৰু সেই তেতিয়াৰ পৰাই আন এক জেদে ক্ৰিয়া কৰি আছিল ভাৰতৰ মহাকাশ ইছৰো। পুনৰ আৰম্ভ হ'ল ইছৰোৰ তৃতীয় পৰিকল্পনা। বিগত 4 বছৰ জোৰা পৰিকল্পনা আৰু গৱেষণাৰ অন্তত মহাকাশলৈ বুলি সাজু কৰি তুলিলে চন্দ্ৰযান থ্ৰী। Lift off, normal. Here we have a majestic lift off of LVM-3 M4 rocket carrying India's prestigious Chandrayaan-3 spacecraft. বিগত 14 জুলাইত ভাৰতে চন্দ্ৰলৈ বুলি নিক্ষেপ কৰিলে চন্দ্ৰযান থ্ৰী। পৃথিৱীৰ পৰা চন্দ্ৰৰ দূৰত্ব প্ৰায় 4 লাখ কিলোমিটাৰ। এই দূৰত্ব অতিক্ৰম কৰি চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান অৱতৰণ কৰিব, যদিও পৃথিৱী আৰু চন্দ্ৰৰ অৰ্বিটত বহুবাৰ প্ৰদক্ষিণ কৰাৰ বাবে প্ৰায় 14 লাখ কিলোমিটাৰ পথ অতিক্ৰম কৰিব লগা হৈছে চন্দ্ৰযান থ্ৰীয়ে। দৰ্শকসকলে নিশ্চয় গম পায় যে চন্দ্ৰযানৰ এই বিশাল অভিযানত ইছৰোৱে ব্যয় কৰিব লগা হৈছে প্ৰায় 600 কোটি টকা। পৃথিৱীৰ কক্ষপথৰ পৰা আঁতৰি চন্দ্ৰৰ কক্ষপথত অৱতৰণ কৰা চন্দ্ৰযান থ্ৰীয়ে আৰু মাত্ৰ 6টা দিনৰ পিছতেই চন্দ্ৰপৃষ্ঠত গৈ অৱতৰণ কৰিব। বিজ্ঞানীসকলে ক্ৰমাগতভাৱে হ্ৰাস কৰি আনিছে চন্দ্ৰযানৰ গতিবেগ। বৰ্তমান ঘণ্টাত 100 কিলোমিটাৰলৈ নিয়ন্ত্ৰণ কৰা হৈছে চন্দ্ৰযানৰ গতিবেগ। উল্লেখ যে মডিউলাৰ পৰা বিচ্ছিন্ন হোৱা লেণ্ডাৰ বিক্ৰম অৱতৰণ কৰিব চন্দ্ৰপৃষ্ঠত। এই বিক্ৰমেই ভাৰতৰ বিক্ৰম প্ৰতিনিধিত্ব কৰি চন্দ্ৰপৃষ্ঠৰ ফটোকে ধৰি আন আনুষাংগিক তথ্য প্ৰেৰণ কৰিব ইছৰোলৈ। অহা 23 আগষ্টৰ সন্ধিয়া চন্দ্ৰপৃষ্ঠত লেণ্ডাৰ বিক্ৰম অৱতৰণ কৰাৰ লগে লগে ভাৰতৰ মহাকাশ অধ্যয়নত সংযোজন হ'ব আন এক নতুন অধ্যায়ৰ। চন্দ্ৰপৃষ্ঠত খোজ পেলোৱা দেশসমূহৰ ভিতৰত সংযোজন হ'ব ভাৰত। আজিৰ তাৰিখত ভাৰতীয় বিজ্ঞানীসকলেই নহয়, বিশ্বৰ বিজ্ঞানীসকলে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিছে 23 আগষ্টৰ সেই ঐতিহাসিক ক্ষণলৈ, য'ত ভাৰতে প্ৰদৰ্শন কৰিব বিক্ৰম। ধন্যবাদ।